নমস্কাৰ, মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক নিশ্চয় ভালে আছে। খাদ্য, বনৌষধি আৰু আয়ুৰ্বেদৰ দ্বাৰা যদি সুস্থ, সবল আৰু নিৰোগী হ'ব খুজিছে তেন্তে আজিৰ ভিডিঅ'টো চাব, কাৰণ আজিৰ ভিডিঅ'টোত আহিন মাহত খাব লগা সাতবিধ খাদ্যৰ কথা জনাম, যিয়ে বহু ৰোগৰ প্ৰতিষেধক হিচাপে কাম কৰে। আমি ঋতু অনুসৰি স্বাস্থ্যৰ যত্ন কিয় ল'ব লাগে তাৰ কাৰণবিলাক জানি লোৱাটো দৰকাৰ। প্ৰতিটো ঋতুতে বতৰ বেলেগ বেলেগ হয়, অৰ্থাৎ বতৰ সলনি হয়, আৰু প্ৰতিটো ঋতুৰে আমাৰ শৰীৰৰ ওপৰত প্ৰভাৱো বেলেগ বেলেগ হয়। সেইকাৰণে আমি ঋতু অনুসৰি স্বাস্থ্যৰ যত্ন ল'ব লাগে। আয়ুৰ্বেদিক দৃষ্টিভংগীৰে ঋতুচৰ্যা মানে কি, কোনটো ঋতুত কেনেকুৱা ধৰণৰ খাদ্য খাব লাগে বা নালাগে, কেনেকুৱা ধৰণৰ জীৱনশৈলী অনুসৰণ কৰিব লাগে, এনেকুৱা বহুতো জানিবলগা বিষয় আয়ুৰ্বেদ শাস্ত্ৰত বিশদভাৱে বৰ্ণনা কৰা আছে, যাক কোৱা হয় ঋতুচৰ্যা। আহিন মাহত বিভিন্ন ৰোগৰ প্ৰতিষেধক হিচাপে কাম কৰা সাতবিধ খাদ্য কি কি? প্ৰথমবিধ খাদ্য হৈছে ঘি। কিন্তু এই সময়ত আমি ঘি কিয় খাব লাগে? আয়ুৰ্বেদ শাস্ত্ৰমতে এই সময়ত পিত্ত প্ৰকোপিত হয়, যাৰ কাৰণে এই সময়ত বহুতৰে কেতিয়াবা বদহজমৰ সমস্যা হয়, কিছুমানৰ ভোক নালাগে, কিছুমানৰ গেছ, এচিডিটি আদি পাচনতন্ত্ৰ বা ডাইজেষ্টিভ চিষ্টেমৰ কিছুমান সমস্যা হয়। কিন্তু ঘি খালে এই সমস্যাবিলাকৰ পৰা হাত সাৰি থাকিব পাৰি, কাৰণ ঘিয়ে পিত্ত প্ৰশমিত কৰে বা নিউট্ৰেল কৰে। গতিকে এই সময়ত ঘি খালে যথেষ্ট সুফল পোৱা যায়। দুই নম্বৰ খাদ্যবিধ হৈছে কিছুমান শীতল স্বভাৱৰ পাচলি, যেনে জাতিলাও, কোমোৰা, স্কোৱাছ আৰু তিয়ঁহ। এনেকুৱা পাচলিবিলাকত পানীৰ পৰিমাণটো বেছি থাকে বা ৱাটাৰ কণ্টেণ্ট বেছি থাকে, আৰু শীতল স্বভাৱৰ হোৱাৰ কাৰণে আহিন মাহত হ'ব লগা বিভিন্ন পাচনতন্ত্ৰৰ ৰোগো প্ৰতিৰোধ কৰে, আৰু পেচাব জ্বলা পোৰা কৰা সমস্যা থকা ব্যক্তিৰ কাৰণেও এনেকুৱা পাচলিবিলাক বহুত উপকাৰী। তিনি নম্বৰ খাদ্যবিধ হৈছে তিতা, কেহা আৰু মিঠা, এই তিনিটা সোৱাদৰ খাদ্য। আহিন মাহত তিতা খাদ্য বুলি ক'লে প্ৰথমতে মনলৈ আহে আমাৰ শেৱালি ফুলৰ কথালৈ। শেৱালি ফুলৰ বিভিন্ন ব্যঞ্জনে এই সময়ত জ্বৰ, কাহ, চৰ্দি আদি ছিজনেল বেমাৰবিলাকৰ প্ৰতিষেধক হিচাপে কাম কৰে। যিসকলৰ এই সমস্যা হৈ আছে তেওঁলোকে শেৱালি ফুলৰ দুটা দিহা ব্যৱহাৰ কৰি চাব পাৰে। প্ৰথম দিহাটোৰ বাবে এচামুচ আদা ৰস, এচামুচ তুলসী পাতৰ ৰস, আধা চামুচ শেৱালি ফুলৰ পাতৰ ৰস আৰু আধা চামুচ মৌজোল মিহলাই একেলগে এপালি কৰি দিনে এবাৰকৈ একেৰাহে কেইদিনমান খালে যথেষ্টখিনি সুফল পোৱা যায়। দ্বিতীয় দিহাটোত পাঁচটা শেৱালি ফুলৰ কোমলীয়া আগ, পাঁচ ফুটা কেঁচা নহৰু, তিনিটা জালুক একেলগে খুন্দি কেৰাহী বা টাৱাত সেকি লৈ দুপৰীয়া ভাতৰ লগত সপ্তাহত এদিনকৈ খালে যথেষ্ট সুফল পোৱা যায়। তিতা সোৱাদৰ দুই নম্বৰ ফলবিধ হৈছে শিলিখা। এই সময়ত শিলিখা খালে আমি কেইবাটাও উপকাৰিতা লাভ কৰোঁ। শিলিখাই আমাৰ ইমিউনিটি ষ্ট্ৰং কৰে, অৰ্থাৎ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। শিলিখা খালে এই সময়ত কনষ্টিপেশ্যন বা কোষ্ঠকাঠিন্যৰ সমস্যা নহয়, অৰ্থাৎ শিলিখাই আমাৰ পেট চাফা কৰি ৰাখে। শিলিখাৰ লগত সন্ধ্যক লৱণ মিহলাই খালে কফৰ বিভিন্ন সমস্যাত সুফল পোৱা যায়। শিলিখাৰ লগত গুড় মিহলাই খালে জণ্ডিচত সুফল পোৱা যায়, অৰ্থাৎ শিলিখাই আমাৰ লিভাৰ ফাংচন ভালে ৰাখে। শিলিখা খালে আমাৰ স্কিন আৰু চুলিৰ বহুতো সমস্যা অতি সহজতে উপশম হয়। গতিকে আহিন মাহত শিলিখা খালে যথেষ্ট উপকাৰিতা পোৱা যায়। আহিন মাহত কেহা সোৱাদৰ আমলখি খালে কেইবাটাও উপকাৰিতা পোৱা যায়। আয়ুৰ্বেদ শাস্ত্ৰৰ মতে আমলখি হৈছে এবিধ ৰসায়ন ঔষধি, যিয়ে আমাৰ শৰীৰটো ৰেজুভিনেট কৰে, অৰ্থাৎ শৰীৰৰ পুষ্টি সাধন কৰে। আমলখিয়ে আমাৰ শৰীৰটোৰ ইমিউনিটি পাৱাৰ বা ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে, কাৰণ আমলখিত আছে ভিটামিন চি আৰু বিভিন্ন ধৰণৰ এণ্টিঅক্সিডেণ্ট। আৰু আমলখিয়ে আমাৰ শৰীৰটো শোধন কৰে প্ৰাকৃতিকভাৱে, অৰ্থাৎ বডি ডিটক্স কৰে। এইকেইটা গুণৰ কাৰণে এই সময়ত যদি আমি আমলখি খাওঁ তেতিয়া ছিজনেল বিভিন্ন ৰোগৰ পৰা আমি বাচি থাকিব পাৰোঁ। দুচামুচ বা তিনি চামুচ আমলখিৰ ৰসৰ লগত এচামুচ মৌজোল মিহলাই নিয়মীয়াকৈ খালে আহিন মাহত গেছ, এচিডিটি আদি পেটৰ সমস্যাৰ পৰা বাচি থাকিব পাৰি। এগিলাচ গৰম পানীৰ লগত এচামুচ বা দুই চামুচ আমলখিৰ গুড়ি মিহলাই ৰাতি শোৱাৰ সময়ত নিয়মীয়াকৈ খালে কনষ্টিপেশ্যন বা কোষ্ঠকাঠিন্যৰ সমস্যা আৰু পায়েছৰ সমস্যাত যথেষ্ট উপশম পোৱা যায়। আহিন মাহত প্ৰাকৃতিক মিঠাৰ উৎস মৌজোল খালে কেইবাটাও উপকাৰিতা পোৱা যায়। এই সময়ত মৌজোলে জ্বৰ, কাহ, চৰ্দি আদি ছিজনেল বেমাৰবিলাক প্ৰতিৰোধ আৰু নিয়ন্ত্ৰণ কৰাত সহায় কৰে, কাৰণ মৌজোলে আমাৰ ইমিউনিটি ষ্ট্ৰং কৰে আৰু মৌজোলে হাওঁফাওঁ বা লাংছৰ ফাংচন ভালে ৰাখে। বতৰ সলনি হ'লে কিছুমান মানুহৰ মুখৰ ভিতৰত নাইবা জিভাত বা কেতিয়াবা ওঠৰ চুকত কিছুমান ঘাঁ ওলায়, যাক কোৱা হয় মাউথ আলচাৰ বা এফথোৱাছ আলচাৰ।
আৰু এই ঘাঁবিলাকৰ মুখ্য কাৰণ হৈছে জ্বৰ বা কেতিয়াবা ভিটামিন বি কমপ্লেক্সৰ ডেফিচিয়েন্সি, কেতিয়াবা পেটৰ কিছুমান সমস্যা, কেতিয়াবা লিভাৰ ট্ৰাবল বা কেতিয়াবা হৰমনৰ খেলিমেলিৰ বাবেও এই ঘাঁবিলাক হয়। আৰু এই ঘাঁবিলাকত যদি নিয়মীয়াকৈ মৌজোল লগোৱা যায় তেতিয়া যথেষ্ট সুফল পোৱা যায়। আৰু মৌজোলৰ লগত অকণমান পিয়ৰ হালধিৰ গুড়ি মিহলাই ল'লে বেছি সুফল পোৱা যায়। আহিন মাহত বহু ৰোগৰ পথ্য হিচাপে কাম কৰা 4 নম্বৰ খাদ্যবিধ হৈছে মগু দাইল। মগু দাইল হৈছে এবিধ পুষ্টিকৰ খাদ্য কাৰণ ইয়াত আছে হাই প্ৰটিন আৰু ফাইবাৰ। মগু দাইল অতি সহজতে হজম হয় আৰু মগু দাইলে আমাৰ পেট চাফা কৰি ৰাখে কাৰণ মগু দাইলত ফাইবাৰৰ পৰিমাণটো বেছি থাকে। মগু দাইলে আমাৰ লিভাৰ ফাংচন ভালে ৰাখে আৰু মগু দাইলে আমাৰ ভোক বঢ়ায়। মগু দাইল হৈছে স্বভাৱত শীতল, সেইকাৰণে আহিন মাহত মগু দাইল হৈছে অতিকৈ উত্তম খাদ্য। আহিন মাহত গজালি লোৱা মগুৰ চালাড খালে স্কিন আৰু চুলি নেচাৰেলি ধুনীয়া হৈ থাকে কাৰণ গজালি লোৱা মগুৰ চালাডত আছে ভিটামিন ই। আহিন মাহত গজালি লোৱা মগুৰ চালাড খালে ডাইজেষ্টিভ ছিষ্টেম বা পাচনতন্ত্ৰৰ বিভিন্ন ৰোগৰ পৰা বাচি থাকিব পাৰি। 5 নম্বৰ খাদ্যবিধ হৈছে এণ্টিঅক্সিডেণ্টযুক্ত দুটা ফল, পকা অমিতা আৰু ডালিম। এই সময়ত পকা অমিতা খালে হজমী শক্তি ভাল হয়, গেছ, এচিডিটি, কোষ্ঠকাঠিন্য আদি সমস্যাবোৰ সহজতে নহয় কাৰণ পকা অমিতাত আছে পেপেইন নামৰ এটা এনজাইম যি আমাৰ ডাইজেশ্যন ভাল কৰে। আহিন মাহত পকা অমিতা খালে স্কিনখন নেচাৰেলি গ্ল' কৰে আৰু কলা দাগৰ সমস্যা বহুতখিনি কমি যায় কাৰণ পকা অমিতাত আছে ভিটামিন ই আৰু ভিটামিন চি। আহিন মাহত পকা অমিতা খালে পেচাবৰ জ্বলন পূৰণ বা পেচাবৰ সমস্যা বহুতখিনি উপশম পোৱা যায় কাৰণ পকা অমিতা হৈছে এবিধ খাৰধৰ্মী খাদ্য আৰু পেচাবৰ এই সমস্যাবিলাকত খাৰধৰ্মী খাদ্য যথেষ্ট উপকাৰী। আহিন মাহত ডালিম খালে কিয় ভাল? ডালিমত আছে প্ৰচুৰ পৰিমাণে এণ্টিঅক্সিডেণ্ট আৰু ফাইবাৰ। ডালিমে আমাৰ অন্তৰত থকা উপকাৰী বেক্টেৰিয়া বা গাট বেক্টেৰিয়াৰ গ্ৰ'থত সহায় কৰে আৰু এই উপকাৰী বেক্টেৰিয়াবিলাকে আমি খোৱা খাদ্যবোৰ ভালদৰে হজম হোৱাত সহায় কৰে, তদুপৰি ভিটামিন B12ৰ উৎপাদনতো সহায় কৰে। গতিকে আহিন মাহত ডালিম খালে পেটৰ বহুত ৰোগৰ পৰা বাচি থাকিব পৰা যায়। আহিন মাহত ডালিম খালে পেচাবৰ বিভিন্ন সমস্যাৰ পৰা বাচি থাকিব পাৰি কাৰণ ডালিমে কিডনীৰ ফাংচন ভালে ৰাখে, পেচাব পৰিষ্কাৰ কৰে আৰু দেহত অতিৰিক্তভাৱে জমা হোৱা কেলছিয়াম, অক্সিলেট, ফচফেট আদি খনিজ পদাৰ্থবিলাক পেচাবৰ মাধ্যমেদি উলিয়াই দিয়ে আৰু এইবিলাক জমা হ'লেই আচলতে কিডনী ষ্টনৰ দৰে সমস্যা হয়। গতিকে আহিন মাহত ডালিম খালে পেচাবৰ এই সমস্যাবিলাকৰ পৰা বাচি থাকিব পৰা যায়। 6 নম্বৰ খাদ্যবিধ হৈছে প্ৰসাদৰ লগত খোৱা এবিধ ফল যাৰ নাম হৈছে নাৰিকল। আহিন মাহত নাৰিকল খালে চুলিখিনিয়ে শ্বাইন কৰে আৰু স্কিনখনে গ্ল' কৰে কাৰণ নাৰিকল খালে আমাৰ স্কিন আৰু চুলিৰ স্বাভাৱিক তৈলাক্তভাৱটো অটুট থাকে যাৰ কাৰণে স্কিন আৰু চুলি নেচাৰেলি ধুনীয়া হৈ থাকে। 7 নম্বৰ খাদ্যবিধ হৈছে পাকঘৰৰ 3বিধ মছলা, আদা, হালধি আৰু চফগুটি। ভাত খোৱাৰ আধা ঘণ্টামানৰ আগত এডোখৰ আদাৰ লগত অকণমান ক'লা নিমখ বা সন্ধ্যক লৱণ দি খোৱাৰ অভ্যাস কৰিলে আহিন মাহত গেছ, এচিডিটি, বদহজম আদি পেটৰ সমস্যাবিলাক সহজতে নহয়। আৰু ভাত খোৱাৰ পিছত এচামুচ কেঁচা চফগুটিৰ লগত অকণমান তাল মিশ্ৰি মিহলাই খোৱাৰ অভ্যাস কৰিলে এই পেটৰ সমস্যাবিলাকো সহজতে নহয়। আৰু জ্বৰ, কাহ, চৰ্দি আদি ছিজনেল বেমাৰবিলাকৰ পৰা যদি বাচি থাকিব খুজিছে তেন্তে হালধি গৰম পানীৰ লগত মিহলাই ৰাতিপুৱা খালী পেটত নিয়মীয়াকৈ খাব পাৰে বা হালধিৰ গোল্ডেন মিল্ক অৰ্থাৎ হালধি গাখীৰৰ লগত মিহলাই ৰাতি খোৱাৰ সময়ত নিয়মীয়াকৈ খালেও যথেষ্ট সুফল পোৱা যায়। 3টা কথা মানি চলক যদি আহিন মাহত নিৰোগী হৈ থাকিব খোজে। টোপনি ক্ষতি পৰাপক্ষত নকৰিব কাৰণ টোপনি ক্ষতি কৰিলে দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বা ইমিউনিটি কমি যায় আৰু পাচনতন্ত্ৰৰ বিভিন্ন বেমেজালি হয়। চাহ, কফি পৰাপক্ষত বেছিকৈ দেখাব কাৰণ এই দুটা বস্তু বেছিকৈ খালে আমাৰ ডাইজেষ্টিভ ছিষ্টেমৰ কিছুমান বেমেজালি হয়, বিশেষকৈ গেছ, এচিডিটিৰ সমস্যা হয়। 3 নম্বৰ দিহাটো হৈছে এটা আয়ুৰ্বেদিক দিহা। আয়ুৰ্বেদ শাস্ত্ৰ মতে আহিন মাহত বা শৰৎকালত আমি দেহত নাৰিকল তেল বা চন্দন তেলৰ মালিচ কৰিব লাগে, তেতিয়া ছালৰ উজ্জ্বলতা বৃদ্ধি হয়, ছালৰ সমস্যা কমে আৰু লগতে আমি আহিন মাহ বা শৰৎকালত নিৰোগী হৈ থাকিব পাৰোঁ। আশা কৰিছোঁ আপোনালোকে আজিৰ দিহাবোৰ পাই নিশ্চয় ভাল পাইছে আৰু যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিব আৰু এনেকুৱা ভিডিঅ' আগলৈ যদি চাব খুজিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেল্ডি, ষ্টে হেপী।